মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি 2016 চনৰ কেমেষ্ট্ৰিৰ ফাৰ্ষ্ট ইয়াৰ পেপাৰখন লৈছোঁ। তাতে আমি প্ৰথম ভিডিঅ'টোত আমি কেইটামান প্ৰশ্নৰ উত্তৰ কৰি দিছোঁ 2016 চনৰ। এতিয়া আমি 2 নম্বৰ ভিডিঅ'টো আজি লৈছোঁ। ইয়াতে আমি কি কি চাম চাবাচোন তোমালোকে। কৈছে তলত দিয়া প্ৰশ্নবোৰৰ উত্তৰ লিখা। এতিয়া আমাক কৈছে কে প্লাছ আৰু চি এল মাইনাছৰ ইলেক্ট্ৰনীয় বিন্যাস লিখিব দিছে। এতিয়া তোমালোকে কোৱা, পটাচিয়ামৰ ইলেক্ট্ৰন, পটাচিয়ামত 19 এটমিক নাম্বাৰটো হ'লে ইলেক্ট্ৰন কেইটা থাকিব লাগিছিল? 19টা থাকিব লাগিছিল, যিহেতু কে প্লাছ তাৰমানে এটা ইলেক্ট্ৰন ওলাই গৈছে। প্লাছ মানে সদায় ইলেক্ট্ৰন ওলাই যোৱাক বুজায়। তো 19টা ইলেক্ট্ৰন আছিল, এটা ইলেক্ট্ৰন ওলাই গ'ল, থাকিল কেইটা? 18টা ইলেক্ট্ৰন। তো সেইকাৰণে ইলেক্ট্ৰন যেইটা আছে তাৰ ওপৰত ভিত্তি কৰি এই ইলেক্ট্ৰনীয় বিন্যাসটো লিখিব লাগিব। নামে ইলেক্ট্ৰনীয় বিন্যাস, আমি ইলেক্ট্ৰন ভৰাব লাগিব ইয়াত, হৈ গ'ল। এতিয়া কে প্লাছৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 1s2। সদায় মনত ৰাখিবা এছ অৰবিটেলত দুটাহে ইলেক্ট্ৰন থাকিব পাৰে, হৈ গ'ল। আৰু এইটো এছ অৰবিটেল, সেইকাৰণে দুটা ইলেক্ট্ৰন থাকিব। পি অৰবিটেলত সদায় ছয়টা, মেক্সিমাম ছয়টা ইলেক্ট্ৰন থাকিব পাৰে। এইটো এইটো এছ অৰবিটেল, সেইকাৰণে ইয়াত দুটা আছে, আৰু এইটো পি অৰবিটেল, সেইকাৰণে ছয়টা আছে। সদায় মনত ৰাখিবা, তো মই কি ক'লোঁ, এছ অৰবিটেলত মেক্সিমাম ইলেক্ট্ৰন দুটা থাকিব পাৰে, পি অৰবিটেলত ছয়টা, ডি অৰবিটেলত 10টা, এনেকৈ তোমালোকে জানিব লাগিব, হৈ গ'ল। তো এতিয়া কে প্লাছৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 1s2। এতিয়া ইলেক্ট্ৰনবিলাক হিচাপ কৰা, দুই ওপৰৰবিলাক ইলেক্ট্ৰন বুজায়, ওপৰৰবিলাক হিচাবা। এইটোতো ছিৰিজটো যেনেকৈ আছে এনেকৈ মুখস্থ ৰাখিব লাগিব, আৰু ওপৰত চোৱা। এতিয়া ওপৰত দুই আছে, তো দুয়ে দুয়ে কিমান? চাৰি, চাৰিয়ে ছয়ে কিমান? 10, 10ে দুয়ে কিমান? 12, 12ে ছয়ে কিমান? 18টা। তো পটাচিয়ামত এনে 19টা ইলেক্ট্ৰন আছিল, যিহেতু এটা ইলেক্ট্ৰন ওলাই গৈছে, ওলাই গ'লে 18টা ইলেক্ট্ৰন আছে। তো 18টা ইলেক্ট্ৰনৰ আমি ইলেক্ট্ৰনীয় বিন্যাসটো লিখিব লাগিব। আল্টিমেটলি এইটো কাৰ ইলেক্ট্ৰনীয় বিন্যাস হৈ আছে? একচুৱেলি ক'ব গ'লে আৰ্গনৰ ইলেক্ট্ৰনীয় বিন্যাসৰ দৰে হৈ আছে। তো এতিয়া চি এল মাইনাছৰ ইলেক্ট্ৰনীয় বিন্যাস কি হ'ব? চি এলত থাকে 17টা ইলেক্ট্ৰন, মাইনাছ মানে ইলেক্ট্ৰন বেছি থাকে, প্লাছ মানে ইলেক্ট্ৰন কম থাকে, মাইনাছ মানে ইলেক্ট্ৰন বেছি থাকে। তো চি এলৰ তোমাৰ, চি এলৰ কি হয়, চি এলৰ তোমাৰ 17টা ইলেক্ট্ৰন থাকে, কিন্তু এটা ইলেক্ট্ৰন যিহেতু মাইনাছ মানে এটা ইলেক্ট্ৰন বেছি আছে, যোগ হৈছে ইয়াত, তো 17 একে কিমান হ'ব? 18টা ইলেক্ট্ৰন হ'ব। 18টা ইলেক্ট্ৰন হ'লে আল্টিমেটলি আগৰ যিটো ইলেক্ট্ৰনীয় বিন্যাস তাতো 18টা ইলেক্ট্ৰন আছিল, সেইকাৰণে আগৰ যিটো ইলেক্ট্ৰনীয় বিন্যাস পাইছোঁ এইটোতো সেইটোৱে ইলেক্ট্ৰনীয় বিন্যাস হ'ব, তোমালোকে মনত ৰাখিবা। তো এতিয়া নেক্সট কুৱেশ্যনটো তোমালোকে চোৱা, চাবা এন ও আৰু এফৰ ভিতৰত কোনটো বেছি বিদ্যুৎ ঋণাত্মক? বিদ্যুৎ ঋণাত্মকতা মানে কি জানানে, ইলেক্ট্ৰন টানিব পৰা গুণ, মানে ইলেক্ট্ৰন টানিব পৰা প্ৰৱণতাৰ জোখকে বিদ্যুৎ ঋণাত্মকতা বুলি কোৱা হয়। আৰু বিদ্যুৎ ঋণাত্মকতা তোমালোকে জানা যে পেৰিয়ডিক টেবুলে পৰ্যাবৃত্ত তালিকাত লেফ্ট টু ৰাইট, লেফ্ট টু ৰাইট কি হৈ যায়, ইনক্ৰিজ হয়, বেছি হৈ যায়, আৰু গ্ৰুপত তত্ত্ব প্ৰথম কি হৈ যায়, কমি যায়। মানে গ্ৰুপ এটাত ওপৰৰ পৰা তললৈ কমি যায়, আৰু মানে পৰ্যায় এটাত বাওঁফালৰ পৰা সোঁফাললৈ বাঢ়ি যায়। এতিয়া চোৱাচোন, এইটো এইটো তোমালোকে চোৱা, মই তোমালোকক কৰি চাবা, বৰণ, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, ফ্লৰিন, এইটো চিৰিজ চোৱা, সদায় চোৱা এইটো কি হিচাপত আছে, এইটো পৰ্যায় হিচাপত আছে, বৰণ, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, ফ্লৰিন, তো এইটো পৰ্যায় হৈছে। তো বাওঁফালৰ পৰা পৰ্যায় এটাত সদায় বাওঁফালৰ পৰা সোঁফাললৈ বিদ্যুৎ ঋণাত্মকতা কি হয়, বাঢ়ি যায়। তো এতিয়া তোমালোকে চোৱা, বৰণতকৈ কাৰ্বনৰ বেছি, কাৰ্বনতকৈ নাইট্ৰজেনৰ বেছি, নাইট্ৰজেনতকৈ অক্সিজেনৰ বেছি, অক্সিজেনতকৈ কাৰ সবচে বেছি, ফ্লৰিনৰ বেছি। সদায় মনত ৰাখিবা পৰ্যায় এটাত বাওঁফালৰ পৰা সোঁফাললৈ, বাওঁফালৰ পৰা সোঁফাললৈ বিদ্যুৎ ঋণাত্মকতা বাঢ়ি যায়, যিহেতু সোঁফালে আছে এফটো, সবচে লাষ্টত আছে। তো সেইকাৰণে ইয়াৰ কি হ'ব, বিদ্যুৎ ঋণাত্মকতা সবচে কি হ'ব, বেছি হ'ব। তো সেইকাৰণে এনচাৰ হ'ব এফ, ফ্লৰিন। তাৰপিছত নেক্সট তোমালোকে নেক্সট প্ৰশ্নটো চোৱা, এইটো আবদ্ধ আৰু অন্তৰিত তন্ত্ৰৰ মাজত পাৰ্থক্য লিখা। চাবা আবদ্ধ তন্ত্ৰত কি হয় জানে, তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিকৰ মাজত শক্তিৰহে আদান প্ৰদান হয় আবদ্ধ তন্ত্ৰত, কিন্তু পদাৰ্থৰ আদান প্ৰদান নহয়। কিন্তু অন্তৰিত তন্ত্ৰত শক্তি আৰু পদাৰ্থ দুয়োবিধেৰে আদান প্ৰদান নহয়, তাকে লিখি দিছোঁ মই ইয়াত চোৱা। যি তন্ত্ৰই পাৰিপাৰ্শ্বিকৰ সৈতে পদাৰ্থৰ আদান প্ৰদান কৰিব নোৱাৰে, পদাৰ্থৰ আদান প্ৰদান কৰিব নোৱাৰে কিন্তু শক্তিৰ আদান প্ৰদান কৰিব পাৰে, সেয়ে হ'ল আবদ্ধ তন্ত্ৰ। আনহাতে অন্তৰিত তন্ত্ৰত পাৰিপাৰ্শ্বিকৰ সৈতে শক্তি আৰু পদাৰ্থ কোনোদৰে আদান প্ৰদান নহয়। তো এইখিনি বস্তু তোমালোকে মুখস্থ কৰিবা, এইকেইটা ইম্পৰ্টেণ্ট হয়, যিকেইটা পাৰোঁ তোমালোকক দিবলৈ চেষ্টা কৰিছোঁ।